মানব সেৱা আৰু সামাজিক দায়বদ্ধতাৰ বাবে নিউজ লাইভৰ বিশেষ প্ৰয়াস। মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ সৈতে জটিল ৰোগত আক্ৰান্ত হৈ সৰ্বস্বান্ত হোৱা দহটাকৈ কণমানিৰ পৰিয়ালৰ পোনপটীয়া বাৰ্তালাপ স্বাস্থ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ সৈতে। নিউজ লাইভৰ প্ৰেক্ষাপট অনুষ্ঠানৰ মজিয়াত ৰোগাক্ৰান্ত ব্যক্তি, পৰিয়াল আৰু স্বাস্থ্যমন্ত্ৰীৰ সমাধান সূত্ৰ উদ্ভাৱন। 24 ঘণ্টাৰ ভিতৰতে 10 গৰাকীকৈ ৰোগীৰ উন্নত চিকিৎসাৰ দুৱাৰ মুকলি। জন্ম লগ্নৰ পৰা আপোনাৰ চেনেল নিউজ লাইভে সামাজিক দায়বদ্ধতা, মানৱতা আৰু আৰ্তজনৰ দুখবোধক সদায় নিজৰ দায়িত্ব হিচাপে স্বীকাৰ কৰি আহিছে। এইবাৰো নিউজ লাইভে কৰিছিল আন এক ব্যতিক্ৰমী প্ৰয়াস। দেওবাৰে আয়োজন কৰা হৈছিল এক বিশেষ প্ৰেক্ষাপট, য'ত ধনৰ অভাৱত উন্নত চিকিৎসা কৰাৰ বাবে অপাৰক হোৱা বহুকেইটা পৰিয়ালে নিজৰ সন্তানক বচোৱাৰ বাবে হাহাকাৰ কৰিছিল। তেনে পৰিয়ালক পোনপটীয়াকৈ স্বাস্থ্যমন্ত্ৰীৰ সৈতে কথা পতাৰ সুবিধা প্ৰদান কৰা হৈছিল। নিউজ লাইভৰ উদ্যোগত চিকিৎসাৰ বাবে হাহাকাৰ কৰা 10টাকৈ পৰিয়ালৰ চকুত জিলিকিল কিছু আশাৰ ৰেঙনি। স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ 10টা পৰিয়ালৰ সৈতে পোনপটীয়াকৈ কথা পতাৰ সময়ত প্ৰতিটো পৰিয়ালে লাভ কৰিলে ৰোগীৰ চিকিৎসাৰ আশ্বাস আৰু বিশ্বাস ভৰা উদ্যোগ। প্ৰেক্ষাপট অনুষ্ঠানত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত জটিল ৰোগত আক্ৰান্ত পুত্ৰ ৰাজদীপ হাজৰিকাৰ চিকিৎসা ব্যয় বহনৰ কথা কৈ চকুলো টুকিছিল শিৱসাগৰৰ এইগৰাকী পিতৃয়ে। লগে লগে সমাধান হৈছিল এইগৰাকী পিতৃৰ সমস্যাৰ। সমাধান পুত্ৰ আগবঢ়াইছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তেখেতে যেইবাৰে যোৱা অহা কৰিব, তাৰ যেনেকে তেখেতৰ 1,20,000 টকা খৰচ হয়, তেখেতে 50,000 টকা পায়, আৰু 50,000 টকাৰ তেখেতৰ প্ৰয়োজন। মই ভাবোঁ যে আমি সেইটো ব্যৱস্থা কৰি দিব পাৰিম। মন্ত্ৰীগৰাকীৰ এই আশ্বাসৰ পাছতেই শিৱসাগৰৰ পৰা গুৱাহাটীলৈ বুলি এয়া যাত্ৰা ৰাজদীপৰ পিতৃৰ। মই আন্তৰিক ধন্যবাদ জনাইছোঁ হিমন্ত বিশ্ব শৰ্মাক আৰু নিউজ লাইভৰ সমূহ কৰ্মকৰ্তাক। মোৰ এই প্ৰচেষ্টাটোক তেখেতসকলে এটা সোণত সুৱগা চোৱাৰ নিচিনাকৈ তেখেতসকলে যিকণ সহায় আগবঢ়ালে। গোলাঘাটৰ ঐশ্বৰ্যদীপ হাজৰিকা নামৰ 5 বছৰীয়া কণমানিটোৱে দীৰ্ঘদিন ধৰি জটিল ৰোগত আক্ৰান্ত হৈ আছিল। শাসকীয় ধন ব্যয় কৰাৰ পাছতো পৰিয়ালটোৱে সক্ষম হোৱা নাছিল তেওঁলোকৰ সন্তানক সুস্থ কৰি তুলিবলৈ। অৱশেষত স্বাস্থ্যমন্ত্ৰীয়ে হোৱা কথা বতৰাৰ পাছত এই শিশুটিয়েও পালে উন্নত চিকিৎসাৰ বিশ্বাসযোগ্য আশ্বাস। স্বাস্থ্যমন্ত্ৰী মহোদয়ে আমাক এইখিনি মানে ল'ৰাটো ট্ৰিটমেণ্টৰ কাৰণে সকলোখিনি ব্যৱস্থা তেখেতৰ জৰিয়তে আমি পাইছোঁ। অনুষ্ঠানৰ পাছত 108 যোগে গুৱাহাটীলৈ শিশুটিক লৈ অহা হৈছে উন্নত চিকিৎসাৰ বাবে। নগৰ বেৰাৰ জুনুকাক আপোনালোকে দেখিছিল প্ৰেক্ষাপট অনুষ্ঠানত। জটিল ৰোগত আক্ৰান্ত জুনুকাৰ বাবেও স্বাস্থ্যমন্ত্ৰীয়ে ল'লে বিশেষ উদ্যোগ। আজি GMCত যাব ওলাইছোঁ। আজি 10 বছৰে ছোৱালীজনী বিচনাত শুই আছিলে। এতিয়া মোক মেডিকেলৰ পৰা মাতাৰ পৰা মোৰ বহুত ভাল লাগিছে আৰু। আজি গুৱাহাটীত যাব ওলাইছে, টিভিত দেখাইছে, বিৰাট ভাল লাগছে, বিৰাট ভাল লাগছে। ব্ৰেইন টিউমাৰ আৰু কিডনী ৰোগত আক্ৰান্ত হৈ চিকিৎসাৰ বাবে অহা যোৱা কৰি সৰ্বস্বান্ত হৈছিল নৱজিৎ দাসৰ পৰিয়াল। গহপুৰৰ এই পৰিয়ালটোৱে চিকিৎসা ব্যয় বহন কৰিব নোৱাৰি ত্ৰাহি মধুসূদন সোঁৱৰিছিল, বিক্ৰী কৰিছিল ঘৰৰ সকলো সা সম্পত্তি। কিন্তু নৱজিতৰ চিকিৎসাৰ বাবে পৰ্যাপ্ত নাছিল এই ধনৰাশি। অৱশেষত প্ৰেক্ষাপট অনুষ্ঠানত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইগৰাকী মাতৃৰো সমস্যা সমাধানৰ পথ দেখুৱাই দিলে। যিখিনি প্ৰক্ৰিয়া আছে গোটেইখিনি আমি ক্ষিপ্ৰতাৰে কৰিম আৰু বেমাৰটো MRI আৰু CT স্কেনৰ পিছত গম পোৱা যাব যে কি ধৰণৰ বেমাৰ। মই ৰাতিপুৱাই প্ৰিন্সিপালক জনাই দিম আৰু গোটেইখিনি কাম নিয়াৰিকৈ GMCত হ'ব। তো এতিয়া আগত আছিল মেডিচিন ৱাৰ্ডৰ পৰা আপোনাৰ CT স্কেন কৰাৰ পাছত তেখেতলোকে এতিয়া নিউৰোচাৰ্জাৰীত তেখেতে মানে শ্বিফ্ট কৰিছে। কেৱল নৱজিতে নহয় আৰু বহুকেইটা শিশুক চিকিৎসাৰ বাবে ব্যৱস্থা কৰা হৈছে GMCHৰ বিশেষ শিশু ৰোগ চিকিৎসা কক্ষত। মানসিক অৱসাদ চিন্তাৰ পৰা শিশুসকলক আঁতৰাই ৰাখিব পৰাকৈ GMCHৰ এই কোঠাটো সজাই পৰাও তোলা হৈছে বিশেষভাৱে। আমি গোটেইবোৰৰ ইভালুৱেট ইয়াতে কৰিম,
ইয়াৰপৰাই যোনবোৰ পেচেণ্ট বাহিৰলৈ যাব লাগে ইয়াৰপৰাই আমি ৰেফাৰ কৰিম। জালুকবাৰীৰ টিনা মৎস্য নামৰ এই শিশুটিও আক্ৰান্ত হৈছিল জটিল ৰোগত। চিকিৎসাৰ বাবে প্ৰয়োজনীয় ধন যোগাৰ কৰিবলৈ অক্ষম আছিল চাহ তামোলৰ দোকান দি পৰিয়াল পোহপাল দিয়া টিনা মৎস্যৰ পিতৃ মাতৃ। কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উদ্যোগত অৱশেষত হায়দৰাবাদত চিকিৎসা কৰিবলৈ যাবলৈ সিদ্ধান্ত ল'বলৈ সক্ষম হ'ল পৰিয়ালটো। আৰু অহা 25 ডিচেম্বৰত উন্নত চিকিৎসাৰ বাবে হায়দৰাবাদলৈ ৰাওনা হ'ব টিনা বৈশ্য আৰু তেওঁৰ পৰিয়াল। তেখেতক যিটো আমাৰ মানে হেৰি দিলে, সুখৰ বাতৰি দিলে, তাতো আৰু আমি ক'ব লগাৰ ভাষাই নাই। এই অনুষ্ঠানতেই যোৰহাটৰ আৰ্যলিকা নামৰ এই কন্যা শিশুটিৰো দুখৰ ছবি প্ৰত্যক্ষ কৰিছিল দৰ্শকৰ লগতে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পৰিয়ালটিৰ দুৰৱস্থাৰ কথা জনাৰ লগে লগে আশ্বাস প্ৰদান কৰিছিল ডক্টৰ শৰ্মাই চিকিৎসা প্ৰদানৰ। আৰু এতিয়া যোৰহাটৰ পৰা গুৱাহাটীলৈ বুলি ইতিমধ্যে আহিবলৈ সাজু হৈছে এইটো পৰিয়ালো। আৰ্যলিকা দেউতাক হৈ মই ধন্যবাদ জনাইছোঁ যে ছোৱালীজনী অস্ত্ৰোপচাৰ ধুনীয়াকৈ কৰি মেলি যাতে ছোৱালীজনী সুস্থ হৈ উঠে। মানৱতাৰ পক্ষত প্ৰেক্ষাপট অনুষ্ঠানত স্বাস্থ্যমন্ত্ৰীৰ সৈতে হোৱা পোনপটীয়া বাৰ্তালাপত মঙলদৈৰ ইছিকা জামান নামৰ এই শিশুটিৰ পিতৃ মাতৃও উপকৃত হ'ল। লিভাৰৰ ৰোগত আক্ৰান্ত হৈ শিশুটিৰ চিকিৎসা কৰি থকা হৈছিল বি বৰুৱা কৰ্কট প্ৰতিষ্ঠানত। কিন্তু দাৰিদ্ৰ্যই কোঙা কৰা পৰিয়ালটোৱে চিকিৎসাবোৰে গ্ৰহণ কৰি জুৰুলা হৈছিল। কিন্তু স্বাস্থ্যমন্ত্ৰীৰ আশ্বাসৰ পিছতেই উন্নত চিকিৎসাৰ বাবে বহিৰাজ্যৰ চিকিৎসালয়লৈ নিবলৈ বুকুত সাহ বান্ধিছে এতিয়া এই পৰিয়ালটোৱেও। এয়া কেৱল আৰম্ভণিহে। নিউজ লাইভৰ উদ্যোগত এইদৰেই 14 বছৰৰ তলৰ জটিল ৰোগত আক্ৰান্ত শিশুৰ বাবে মানৱতাৰ পক্ষত যাতে বিশেষ উদ্যোগ গ্ৰহণ কৰিব পৰা যায় তাৰ বাবেও বিশেষভাৱে চেষ্টা কৰি থকা হৈছে নিউজ লাইভৰ তৰফৰ পৰা। ছাৰে যাতে মোৰ ল'ৰাটো ডক্টৰক দেখুৱাই গোটেই ট্ৰিটমেণ্টখিনি ভালকৈ দিয়ে আৰু সেইখিনিয়ে মই ধন্যবাদ কৰিছোঁ ছাৰৰ ওচৰত। সকলোৱে বিচাৰি পাওঁ নতুন জীৱনৰ আশা। ইয়াৰ বাবে নিউজ লাইভৰ এয়া বিশেষ প্ৰয়াস, বিশেষ প্ৰত্যাশা। ব্যুৰ' ৰিপৰ্ট, নিউজ লাইভ।